আজি ধনতেরাস আর ধনতেরাস উপলক্ষে দেখলে পাওয়া গেছে যে রাজ্যের বিভিন্ন প্রান্ত যুদ্ধ গহনার বিপণী আছে তার ব্যাপক জনসংগম দেখলে পাওয়া গেছে। ইতিমধ্যে ধনতেরাসের সামগ্রী ক্রয় করার সময় আহি পড়েছে, কাইলে পুয়া 10 বজালে সময় থাকিব। গতিকে মানে দেখাইছো বর্তমান বিপণী সমূহ লাহে লাহে গ্রাহকের ভিড় হয়েছে, জনসংগম বৃদ্ধি পাইছে আর সকলে আজি এই দিন সোণ রূপর গহনা ক্রয় করব বিচার, কারণ আজি দিনটি সোণ রূপর গহনা ক্রয় করে লয় গেলে লক্ষ্মী দেবী আর গণেশ দেবতার বিশেষ কুবের দেবতার বিশেষ কৃপা লাভ করে বলে এক বিশ্বাস আছে। আমার লগত ম্যানেজার আছে নগর এমপি জুয়েলার, আমি যেহেতু আছো এমপি জুয়েলারি ম্যানেজার আছে। দাদা প্রথমে দীপাবলীর শুভেচ্ছা জানাইছো আর আপনাদের থাকি হয় আর আপনার আজি আজি ধনতেরাস উপলক্ষে যথেষ্ট ব্যস্ত হয় পরে পড়া যথেষ্ট জনসমাগম দেখ পাওয়া গেছে নিশ্চয় নটাৰ মানুহ সমাগম আহি আছে উপহাৰ ব্যৱস্থাও কৰিছে নিশ্চয় কৰিছো। আমাৰ মানে ধনতেৰাস উপলক্ষে ৱেট ওপৰত 100% মেকিং চাৰ্জ ওপৰত 25% আৰু ডায়মণ্ডৰ হীৰা মানে হীৰা পাৰ্চেছ যদি কৰে তেনেহ'লে তাৰ ডায়মণ্ডৰ ভেলুৰ ওপৰত 7% এবভ হৈ 1.5 লাখৰ ওপৰত গ'লে 10% তাৰ ওপৰত আকৌ গিফ আছে এনেকুৱা। আৰু আপোনাৰ অনলাইন লটাৰী আছে? অনলাইন লটাৰীও আছে, মানে পাৰ কেছ নম্বৰ যদি 25,000 পাৰ্চেছ কৰে তেনেহ'লে এটাকৈ চিলভাৰ কইন আৰু প্লাছ এখনকৈ লটাৰী কুপন পাব অনলাইন। মই দেখুৱাইছোঁ যথেষ্টখন গ্ৰাহক আহিছে সামগ্ৰী কি কিনিলে? মই ৰিং এটা কিনিলোঁ, ৰিং সোণৰ ডায়মণ্ডৰ ধনতেৰাস উপলক্ষে হয়। মই দেখুৱাইছোঁ মই যিসমূহ সামগ্ৰী আছে মই দেখুৱাবলৈ চেষ্টা কৰিম। মই দেখুৱাইছোঁ ইয়াত সোণ ৰূপৰ গহনা আছে, বৰ্তমান ইয়াত যি ক্ৰয় কৰিবলৈ আহিছে গোল্ডৰ কইনছ মই দেখুৱাইছোঁ, ইয়াত 1 গ্ৰামৰ পৰা 10 গ্ৰাম 5 গ্ৰাম মই দেখুৱাইছোঁ। 1 গ্ৰামৰ কইনছ কিমান? 1 গ্ৰামৰ 7,000 টকা আহিব। 22 কেৰেট নে 24 কেৰেট? 22 কেৰেটৰ 22 কেৰেটৰ আমাৰ কইন ৰখা নাই, 22 কেৰেটৰ গহনা আহিব। আৰু মই দেখুৱাইছোঁ বৰ্তমান মই আৰু ইয়াত যিহেতু দেখিবলৈ পোৱা গৈছে পৰে পৰা যথেষ্ট জনসমাগম আছে। মই এগৰাকী গ্ৰাহকে গহনা চাইছে, মই চেইন কিনিছে নেকি? হয়। ধনতেৰাস উপলক্ষে কিনিছে? হয়। আৰু ডিস্কাউণ্ট আছে আজি বিশেষ? হয়, ডিস্কাউণ্টতে লৈছোঁ এতিয়া। হয়, মই দেখুৱাইছোঁ আৰু এইটো দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যৰ লগতে নগাঁৱৰো যিসমূহ গহনাৰ বিপণী আছে তাত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। আমি নগাঁৱৰ এম পি জুৱেলাৰ্ছৰ পৰিৱেশ দেখুৱাইছোঁ। ধনতেৰাস উপলক্ষে বিশেষ ডিস্কাউণ্টৰ ব্যৱস্থা কৰা হৈছে আৰু বহু আকৰ্ষণীয় উপহাৰো আছে। গতিকে আৰু যিহেতু এটা বিশ্বাস আছে যে আজি সামগ্ৰী ক্ৰয় কৰিলে বিশেষ কৃপাদৃষ্টি লাভ কৰে লক্ষ্মী দেৱীৰ, গতিকে সকলোৱে দেখিবলৈ পোৱা গৈছে পুৱাৰে বা গহনাৰ বিপণী পথ ভিৰ কৰিছে। আজি ধনতেৰাস আৰু ধনতেৰাস উপলক্ষে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসমূহ গহনাৰ বিপণী আছে তাত ব্যাপক জনসংগম দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে ধনতেৰাসৰ সামগ্ৰী ক্ৰয় কৰাৰ সময় আহি পৰিছে, কাইলৈ পুৱা 10 বজালৈকে সময় থাকিব। গতিকে মই দেখুৱাইছোঁ বৰ্তমান বিপণীসমূহত লাহে লাহে গ্ৰাহকৰ ভিৰ হৈছে, জনসমাগম বৃদ্ধি পাইছে আৰু সকলোৱে আজি এই দিনটোত সোণ ৰূপৰ গহনা ক্ৰয় কৰিব বিচাৰে, কাৰণ আজি দিনটোত সোণ ৰূপৰ গহনা ক্ৰয় কৰি লৈ গ'লে লক্ষ্মী দেৱী আৰু গণেশ দেৱতাৰ বিশেষ কুবেৰ দেৱতাৰ বিশেষ কৃপা লাভ কৰে বুলি এক বিশ্বাস আছে। আমাৰ লগত মেনেজাৰ আছে নগৰ এম পি জুৱেলাৰ্ছ, আমি যিহেতু আছোঁ এম পি জুৱেলাৰী মেনেজাৰ আছে। দাদা প্ৰথমে দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনালোকৰ থাকিলে হয় আৰু আপোনালোকৰ আজি আজি ধনতেৰাস উপলক্ষে যথেষ্ট ব্যস্ত হয় পুৱাৰে পৰা যথেষ্ট জনসমাগম দেখিবলৈ পোৱা গৈছে নিশ্চয় নটাৰ পৰা মানুহৰ সমাগম আহি আছে আৰু। হয়, আৰু আপোনালোকে বিশেষ আজি উপহাৰ ব্যৱস্থাও কৰিছে? নিশ্চয় কৰিছোঁ, আমাৰ মানে ধনতেৰাস উপলক্ষে ৱেট ওপৰত 100% মেকিং চাৰ্জ ওপৰত 25% আৰু ডায়মণ্ডৰ হীৰা মানে হীৰা পাৰ্চেছ যদি কৰে তেনেহ'লে তাৰ ডায়মণ্ডৰ ভেলুৰ ওপৰত 7% এবভ হৈ 1.5 লাখৰ ওপৰত গ'লে 10% তাৰ ওপৰত আকৌ গিফ্ট আছে এনেকুৱা। আৰু আপোনাৰ অনলাইন লটাৰী আছে? অনলাইন লটাৰীও আছে, মানে পাৰ কেছ নম্বৰ যদি 25,000 পাৰ্চেছ কৰে তেনেহ'লে এটাকৈ চিলভাৰ কইন আৰু প্লাছ এখনকৈ লটাৰী কুপন পাব অনলাইন। মই দেখুৱাইছোঁ যথেষ্টখন গ্ৰাহক আহিছে সামগ্ৰী কি কিনিলে? মই ৰিং এটা কিনিলোঁ, ৰিং সোণৰ ডায়মণ্ডৰ ৰঙ ধনতেৰাস উপলক্ষে হয়। মই দেখুৱাইছোঁ মই যিসমূহ সামগ্ৰী আছে মই দেখুৱাবলৈ চেষ্টা কৰিম। মই দেখুৱাইছোঁ ইয়াত সোণ ৰূপৰ গহনা আছে, বৰ্তমান ইয়াত যি ক্ৰয় কৰিবলৈ আহিছে গোল্ডৰ কইনছ মই দেখুৱাইছোঁ, ইয়াত 1 গ্ৰামৰ পৰা 10 গ্ৰাম 5 গ্ৰাম মই দেখুৱাইছোঁ। 1 গ্ৰামৰ কইনছ কিমান? 1 গ্ৰামৰ 7,000 টকা আহিব। 22 কেৰেট নে 24 কেৰেট? 22 কেৰেটৰ 22 কেৰেটৰ আমাৰ কইন ৰখা নাই, 22 কেৰেটৰ গহনা আহিব। আৰু মই দেখুৱাইছোঁ বৰ্তমান মই আৰু ইয়াত যিহেতু দেখিবলৈ পোৱা গৈছে পৰে পৰা
যথেষ্ট জনসমাগম আছে। মই এগৰাকী গ্ৰাহকে গহনা চাইছে। মই চেন কিনিছে নেকি? হয়। ধনতেৰাছ উপলক্ষে কিনিছে? হয়। আৰু ডিস্কাউণ্ট আছে আজি নেকি? হয়, ডিস্কাউণ্টতে লৈছোঁ এতিয়া। হয়, মই দেখুৱাইছোঁ। আৰু এইটো দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ ৰাজ্যৰ লগতে নগাঁৱৰো যিসমূহ গহনাৰ বিপণী আছে তাত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। আমি নগাঁৱৰ এম পি জুৱেলাৰ্ছৰ পৰিৱেশ দেখুৱাইছোঁ। ধনতেৰাছ উপলক্ষে বিশেষ ডিস্কাউণ্টৰ ব্যৱস্থা কৰা হৈছে আৰু বহু আকৰ্ষণীয় উপহাৰো আছে। গতিকে আৰু যিহেতু এটা বিশ্বাস আছে যে আজি সামগ্ৰী ক্ৰয় কৰিলে বিশেষ কৃপাদৃষ্টি লাভ কৰে লক্ষ্মীদেৱীৰ, গতিকে সকলোৱে দেখিবলৈ পোৱা গৈছে পুৱাৰে বা গহনাৰ বিপণী পথ ভিৰ কৰিছে।